नमस्कार बंधु बान्धवी प्रवीण चंद्र दास चेनेल पुनर्बार स्वागत जानालो पद मुकुली आई टी बी पी फलर पड़ा पद बिलाकत एप्लाई हमें क्वालिफिकेशन किमान लागिब एज लिमिट किमान बिचरा के एप्लाई पारिब आरो एप्लाई करा लास्ट डेट के पद किमान मुकुली आरो पदटोर नाम कि एई सकलो बिलाकर डिटेल्स एई भिडियोटोत पाबो आरो भिडियोटो स्किप नकराको हेखलै चाइ थाकिब पद बिलाक आहिसे आई टी बी पी फलर पड़ा आई टी बी पी रिक्रुटमेन्ट 2022 टोटल पदर संख्या हल 248 आरो पदटोर नाम हल हेड कन्स्टेबलर पद है एइटो आई टी बी पी बा आमी कब पारो इंडो टिबेटान बर्डार पुलिस এতিয়া আমি আলোচনা করিম যে কেটেগরি অনুযায়ী পদ কিমানটাকৈ পদ খালি হৈ আছে এক নম্বর পদ টোল হেড কনস্টেবল কম্বেটেন্ট মিনিষ্টেরিয়াল টোটেল পদৰ সংখ্যা আছে 248 ইয়াৰে ভিতৰত হেড কনস্টেবল কম্বেটেন্ট মিনিষ্টেরিয়ালৰ বাবে আছে 135 যদ ইউআৰৰ বাবে আছে 55 এছচিৰ বাবে আছে 22 এছটিৰ বাবে আছে 20 অবিচিৰ বাবে আছে 24 আৰু ইডব্লিউএছৰ বাবে আছে 14 135 পদবিলাক ল'ৰাবিলাকৰ বাবে হয় আৰু ছোৱালীবিলাকৰ বাবে খালি আছে 23 পষ্ট যদ ইউআৰৰ বাবে আছে 10 এসসিৰ বাবে আছে 4 এসটিৰ বাবে আছে 3 অবিসিৰ বাবে আছে 2 আৰু ইডব্লিউএছৰ বাবে আছে 23 এই পদবিলাকত এপ্লাই কৰিবৰ বাবে এজ লিমিট বিচৰা হৈছে জেনেৰেল কেণ্ডিডেট বিলাকৰ 18 বছৰৰ বা 25 বছৰৰ ভিতৰত হ'ব লাগিব আৰু বাকী থকা কাষ্ট বিলাকৰ এজ ৰিলেক্সেশ্যন দিয়া আছে এসসি এসটি বিলাকৰ বাবে 5 ইয়াৰ্চ অবিসি বিলাকৰ বাবে 3 ইয়াৰ্চ লৈকে আৰু এক্স ছাৰ্ভিচমেন বিলাকৰ এজ ৰিলেক্সেশ্যন দিয়া আছে এই পদবিলাকত চেলাৰি দিয়া হ'ব 25,500 পৰা 81,100 লৈকে চেলাৰি দিয়া হ'ব প্ৰতি মাহে এডুকেশনেল কোৱালিফিকেশ্যন বিচৰা হৈছে এই পদবিলাকৰ বাবে 10+2 পাছ কৰা হ'ব লাগিব আৰু লগতে থাকিব লাগিব স্কিল টেস্ট তোমালোকৰ টাইপিং স্পীড চোৱা হ'ব এক মিনিটৰ ভিতৰত 35 ৱৰ্ড ইংলিছত টাইপিং কৰিব জানিব লাগিব আৰু হিন্দীত 30 ৱৰ্ড এক মিনিটৰ ভিতৰত টাইপিং কৰিব পাৰিব লাগিব নেক্সট 2 নম্বৰ পদটো হ'ল হেড কনষ্টেবল এল ডি চি ই টোটেল পদৰ সংখ্যা আছে 90 যদ ইউআৰৰ বাবে আছে 74 এছচিৰ বাবে আছে 8 আৰু এছচিৰ বাবে আছে 8 ইয়াতে এজ লিমিট বিচৰা হৈছে আপ টু 35 ইয়াৰ্চ লৈকে চেলাৰি দিয়া হ'ব প্ৰতি মাহে 25,500 পৰা 81,100 লৈকে এডুকেশ্যনেল কোৱালিফিকেশ্যন আৰু স্কিল টাইপিং স্পীড এক নম্বৰ পদৰ দৰেই এডুকেশ্যনেল কোৱালিফিকেশ্যন আৰু টাইপিং স্পীড টেষ্ট বিচৰা হৈছে এপ্লিকেশ্যন ফিজ বিচৰা হৈছে ইউ আৰ অ' বি চি বিলাকৰ বাবে 100 ৰুপিজ পে কৰিব লাগিব এছ চি এছ টি ফেমেল এক্স ছাৰ্ভিচমেন কেণ্ডিডেট বিলাকে এটকাও পেমেণ্ট কৰিব নালাগে আৰু এপ্লাই কৰা লাষ্ট ডেটটো হ'ল 7 জুলাই ভিডিঅ'টো যদি চাই ভাল লাগে প্লিজ লাইক কমেণ্ট ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব নাপাৰিব বন্ধুবৰ্গৰ মাজলৈ আজিৰ বাবে এইখিনিয়ে তোমালোকৰ মাজলৈ নতুন এটা জবৰ বিষয়ে জনালোঁ নেক্সট এটা ভিডিঅ'ত লগ পাম ধন্যবাদ।